নুফুটা বোমাক লৈ আতংক। 13 দিনত 300ৰো অধিক বিমানত বোমাতংকৰ পিছত তীৰ্থনগৰী তিৰুপতিক টার্গেট দুষ্টচক্ৰৰ। ২৪ অক্টোবৰত বিমানবন্দৰৰ লগতে 4খন হোটেলত বোমা থকাৰ দাবীত অন্ধ্ৰপ্ৰদেশৰ তিৰুপতিত হাহাকাৰ। অৱশ্যে আৰক্ষী নিৰাপত্তাৰক্ষীয়ে তন্ন তন্নকৈ তালাচী চলোৱাৰ পিছতো নোলাল বোমা। তাৰ দুদিন পিছত তিৰুপতিত আন 2খন হোটেলত বোমা সংস্থাপন কৰি থোৱাৰ দাবী কৰিলে আন এটা দুষ্টচক্ৰই। সেয়া আতংক মাৰ নাযাওঁতেই তিৰুপতিৰ বিশালকায় ইস্কন মন্দিৰত বোমা সংস্থাপন কৰি থোৱাৰ দাবী কৰিলে আন 1 চক্ৰই। সোমবাৰৰ প্ৰতি নিশা বোমা সংস্থাপনৰ দাবী সম্বলিত ই মেইল পোৱাৰ পিছতে গোৱাদোৱা লাগিল ইস্কন মন্দিৰ প্ৰাংগণত। খবৰ পোৱা মাত্ৰকে মন্দিৰত উপস্থিত হল আৰক্ষী। স্নেফৰ ডকেৰে মন্দিৰৰ প্ৰতিটো চুকে কোণে তালাচী চলায়ো আৰক্ষীয়ে উদ্ধাৰ কৰিব নোৱাৰিলে বোমা। 14 অক্টোবৰত আৰম্ভ হৈছিল দুষ্টচক্ৰৰ লৰা ধেমালি। সেইদিনা মুম্বাইৰ পৰা উৰা মাৰিব লগা 4খন বিমানত বোমা সংস্থাপন কৰা বুলি প্ৰচাৰ হোৱাৰ বাবে দিল্লীত জৰুৰী অৱতৰণ কৰিব লগা হৈছিল নিউয়ৰ্কলৈ উৰা মৰা এয়াৰ ইণ্ডিয়াৰ বিমান। আনকি নিৰাপত্তাজনিত কাৰণত বাতিল কৰিবলগীয়া হৈছিল 1খন বিমানৰ যাত্ৰাও। এই ঘটনাৰ তদন্ত চলাই মুম্বাই পুলিচে গ্ৰেপ্তাৰ কৰিলে ছত্তীশগড়ৰ ৰাজনন্দ গাঁৱৰ 17 বছৰীয়া কিশোৰক। আৰক্ষীৰ জেৰাত বন্ধুক এসেকা দিয়াৰ বাবে বোমাতংকৰ বাতৰি বিয়পোৱাৰ দাবী কৰিলে কিশোৰে। ধনবিতৰ লেনদেনক লৈ কাজিয়া লগাৰ পিছত বন্ধুৰ নামত 1 চেণ্ডেলত একাউণ্ট খুলি বিমানত বোমা থকাৰ বাতৰি বিয়পোৱাৰ পিছতো সাৰি যাব নোৱাৰিলে পঢ়া শুনা আধাতে এৰা কিশোৰে। ছত্তীশগড়ৰ কিশোৰ গ্ৰেপ্তাৰ হোৱাৰ পিছতো বোমাৰ আতংকই বেমেজালিৰ সৃষ্টি কৰিছে প্ৰায় 300খন বিমানৰ উৰণত। ৰাজ্যৰ আৰক্ষী একাধিক গোচৰ ৰুজু কৰাৰ পিছত সফল হ'ল কেৱল দিল্লী আৰক্ষী। পশ্চিম দিল্লীৰ উত্তম নগৰৰ ৰাজাপুৰীৰ পৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে 25 বছৰীয়া শুভম উপাধ্যায়। উচ্চতৰ মাধ্যমিক উত্তীৰ্ণ হোৱাৰ পিছত পঢ়া শুনা বাদ দিয়া শুভম উপাধ্যায়ে টিভিৰ পৰা অনুপ্ৰাণিত হৈ বিয়পাই দিছিল বোমাতংক। নিবনুৱা হৈ ঘৰতে শুই বহি সময় পাৰ কৰা শুভম উপাধ্যায়ে দেশবাসীৰ মনোযোগ আকৰ্ষণৰ বাবে এনে কাণ্ড কৰাৰ কথা প্ৰকাশ কৰিছে আৰক্ষীৰ জেৰাত। তাৰ পিছতো নকমিল বিমানত বোমা সংস্থাপন কৰাৰ দাবী। 26 অক্টোবৰৰ দিনা 33খন বিমানত বোমা সংস্থাপনৰ দাবীত হাহাকাৰ লাগিল অসামৰিক বিমান পৰিবহণ মন্ত্ৰণালয়ত। অৱশ্যে কেইবা ঘণ্টা ধৰি তালাচীৰ পিছত ভুৱা প্ৰতিপন্ন হ'ল ইণ্ডিগো, এয়াৰ ইণ্ডিয়া আৰু ভিস্তাৰাৰ 11খনকৈ বিমানত বোমা সংস্থাপনৰ দাবী। 13 দিনত 300ৰো অধিক বিমানত বোমা সংস্থাপন কৰাৰ বাতৰি বিয়পি পৰাৰ পিছত ছ'চিয়েল মিডিয়া প্লেটফৰ্মক সতৰ্ক হোৱাৰ আহ্বান জনাবলৈ বাধ্য হৈছে ইলেক্ট্ৰনিক্স আৰু তথ্য প্ৰযুক্তি মন্ত্ৰণালয়ে। আনকি দেশৰ লাখ লাখ বিমান যাত্ৰীক আশ্বস্ত কৰিবলৈ এক্সট পোষ্ট দিব লগা হৈছে অসামৰিক বিমান পৰিবহণ মন্ত্ৰী ৰামমোহন নাইডুৱে। পিছে এইবাৰ বিমান এৰি দুষ্টচক্ৰই টাৰ্গেট কৰিছে অন্ধ্ৰপ্ৰদেশৰ ধৰ্মনগৰী তিৰুপতি। News Desk Report, News 18, Assam Northeast. Apuni bisara batori pabo kebol News 18 appot. News 18 app download koriboloi scan korok a QR code. Google Play Store to pabo a News 18 app.